discussing topic is molecular orbital theory. মনৰ ছাত্ৰ-ছাত্ৰী আজি আমি আলোচনা কৰিম আণৱিক অৰবিটেল তত্ত্ব অৰ্থাৎ molecular orbital theory আণৱিক অৰবিটেল তত্ত্ব like hybridization, number of atomic orbitals is equal to number of molecular orbitals. এতিয়া যদি আমি molecular orbital theory অর্থাৎ MOT আণৱিক অৰবিটেল তত্ত্বৰ যদি আমি পোস্টুলেট অৰ্থাৎ স্বীকাৰ্য বিবেচনা কৰিব যদি ব্যাখ্যা কৰিব যোৱা যায় তেতিয়া যিমানটা পাৰমাণৱিক অৰবিটেলৰ মাজত লগ লাগি মলিকুলাৰ অৰবিটেল প্ৰডিউস কৰিব সেই মলিকুলাৰ অৰবিটেলৰ নাম্বাৰটো সেম থাকিব দ্যাট মিন্স নাম্বাৰ অফ atomic orbitals is equal to number of molecular orbitals. Number 1, suppose two atomic orbitals combine to each other give two molecular orbitals. আমি ধৰি ললো দুটা atomic orbital লগ লাগি আমাৰ দুটা molecular orbital produce কৰে. One molecular orbital is considered as bonding molecular orbital and other is considered as antibonding molecular orbital. তাৰে এটা আণৱিক অৰবিটেল যি দুটা পাৰমাণৱিক অৰবিটেল লগ লাগি আণৱিক অৰবিটেল সৃষ্টি হয় তাৰে এটা আমাৰ বন্ধন আণৱিক অৰবিটেল আৰু আনটোক প্ৰতিবন্ধন আণৱিক অৰবিটেল হিচাপে বিবেচনা কৰা যায় as compared with bonding molecular orbital. Antibonding molecular orbital have more energy. এতিয়া আমাৰ এই বন্ধন আণৱিক অৰবিটেল আৰু প্ৰতিবন্ধন আণৱিক অৰবিটেলৰ যদি শক্তি বিবেচনা কৰা যায় বন্ধনৰ তুলনাত প্ৰতিবন্ধন আণৱিক অৰবিটেলৰ শক্তিৰ মানবিলাক কি হ'ব বেছি হ'ব নেক্সট যেতিয়া আমি molecular orbital বিলাকত ইলেক্ট্ৰন ভৰা মলিকুলটোৰ ইলেক্ট্ৰন বিলাক আমাৰ ভৰা তেতিয়া এটমিক অৰবিটেলত যেতিয়া ইলেক্ট্ৰন ভৰাইছো তেতিয়া আমাৰ তিনিটা রুল এপ্লাই হোৱা আছিল অৰ্থাৎ above principle Pauli exclusion principle and Wunsch maximum multiplicity এই তিনিওটা প্ৰিন্সিপল মলিকুলাৰ অৰবিটেলত যেতিয়া ইলেক্ট্ৰন আহিব তেতিয়া এই তিনিটা রুল ফলো কৰা আছিল লাইক এটমিক অৰবিটেলস molecular orbitals also follows above principle Pauli exclusion principle and Wunsch rule of maximum multiplicity গতিকে এইকেইটা হ'ব আমাৰ পোস্টুলেটস অফ মলিকুলাৰ অৰবিটেল থিওৰি